ট্রাই টু করক এটলিস্ট কিয় কব নোৱাৰিব ইমান লাজ কৰিবলগীয়া কি কথা আছে মানে জীৱনত প্ৰথমবাৰৰ কাৰণে এনে বস্তু ইমান ওচৰ পৰা পাইছো যে অলপ নার্ভাস ফিলিং কৰছো কি কওঁ কি নকওঁ একো ভাবিয়ে পোৱা নাই একো নাই বায়ন এইটো ভয় কৰিবলগীয়া আহিলা নহয় কোৱা নিখক কৈছে কোৱা কি কম মই কোনোদিন আকস্মিক বক্তৃতাই দি পোৱা নাই কিয় তোমাৰ বিষয়ে কোৱা কাৰ্যালয়ত কাম কৰাৰ তোমাৰ অভিজ্ঞতাৰ বিষয়ে কোৱা মেডাম পানী অলপ খাই ল'ব পাৰিম নেকি চিয়'ৰ চিয়'ৰ খাই লওক খাই লওক নমস্কাৰ মোৰ নাম টেনচন নৰোত্তম বায় মোৰ ঘৰ বৰপেটাৰ গায়নহাটীত মই এই অফিচটোত মানে বিবাহ ডট কম অফিচত আজি 4 বছৰ 3 মাহ 27 দিনমান কাম কৰিলোঁ ইয়াতে কাম কৰি মোৰ বিৰাট ভাল লাগিছে হ'ব ছাৰ হ'ব না হ'ব হ'ব কিয় নহ'ব একেবাৰে সহজ মই তেনেহ'লে যাব পাৰোঁ বাৰু হেৰম্বদা আপোনাৰ ওচৰত মোৰ এটা ৰিকুৱেষ্ট আছে হয় নেকি কওকচোন কেনেধৰণৰ অনুৰোধ ধৰক আপোনালোকৰ ওচৰলৈ যিবোৰ ক্লায়েণ্ট আহে মই তেওঁলোকৰ বেকগ্ৰাউণ্ডৰ বিষয়ে অলপ জানিব বিচাৰোঁ তেওঁলোক কেনেকুৱা কমিউনিটিৰ পৰা আহে কেনেকুৱা প্ৰফেশ্যনৰ পৰা আহে তেনেকুৱা কিছুমান কথা আমাৰ প্ৰতিষ্ঠানৰ দুৱাৰ সকলো গ্ৰাহকলৈ খোলা আছে কাৰোবাৰ পেচা বা সম্প্ৰদায়ক লৈ আমি বৈষম্য নকৰোঁ অ' গ্ৰেট দেন আপুনি এনেকুৱা কোনোবা মোক ক্লায়েণ্টৰ লগত মিটিং কৰাব পাৰিব নেকি কিন্তু কিয় কি কৰিব আপুনি তেওঁলোকক লগ কৰি নহয় মানে এনেকুৱা কোনোবা স্পেচিয়েল ক্লায়েণ্ট যাৰ এৰেঞ্জ মেৰেজৰ ওপৰত পুৰা ফেইথ আছে আৰু মোৰ প্ৰজেক্টটোৰ কাৰণে তেওঁৰ ইণ্টাৰভিউ ল'ব পাৰিম নেকি বাৰু অ' আছে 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 এজন খুব ভাল ল'ৰা আছে তেওঁক লগ পাই আপুনি খুব ভাল পাব পেছাত তেওঁ এজন অভিনেতা এক্টৰ আৰু এৰেঞ্জ মেৰেজ ষ্ট্ৰেঞ্জ দালিখিনি পাঁচফোৰণ দি তেল মাৰিলানে মানে হুইচেল মাৰি কুকাৰতে থোৱা আছে তেলনি মাৰা নহ'ল নহ'ল মানে ৰাতিপুৱাৰ পৰা কি ঘোঁৰাৰ ঘাঁহ কাটি আছিলা আৰে ঘোঁৰাৰ ঘাঁহ কিয় কাটিমে মোৰ কিবা কাম নাই নাকি অ কি কাম কৰিলা তেতিয়াহ'লে ৰাতিপুৱাৰ পৰা কত কি কাম কৰিলো তোমাৰ সেই ভিজে থোৱা কাপোৰবিলাক ধুই মেলি ৰ'দত দিলোঁ গোটেই ঘৰটো ফিনফিনা কৰি মুচি গাছি একেবাৰে চিকচিকা কৰিলোঁ ভাত ৰান্ধিলোঁ কণী ৰান্ধিলোঁ আলু ভাজিলোঁ মাত্ৰ দালিখিনি চম্ভাৰ দিবা বাকী থাকিল সেইখিনি তুমি কৰি ল'বা মোৰ অফিচক লৈ দেৰি হৈছে নহয় কিয় নকৰোঁ মই পাহৰিলা সেইদিনা মুছৰ শপত খাই কি কৈছিলা জান তুমি এমাহলৈকে একো কৰিব নালাগে ময়ে সকলোবোৰ কাম কৰিম তুমি কেৱল খাবা আৰু শুবা মোক গালি পাৰি থাকিবা দেই এতিয়া কি হ'ল নে থকাৰ মুছখিনিও ঘূৰাই পেলোৱা মন কৈছিলোঁ কৈছিলোঁ তাৰমানে উপায় নাই যে ৰোজি মেডামৰ তাৰমানে অসুখ হৈছে সেইকাৰণে মই সলকেন কেন যাব লগা হৈছে তুমি অফিচলৈ ওলাইছা নে বিহু মেলালৈ যাবলৈ ওলাইছা বিহু মেলাত কিয় যাবে অফিচক যাম এয়া অফিচলৈ পিন্ধি যোৱা কাপোৰ নেকি তাৰমানে ফৰেনৰ পৰা আমাৰ অফিচক মেডাম একজনী আহিছে একেবাৰে কেমেৰা চেমেৰা লৈ আহিছে চিনেমা নিষ্ঠা কিবা এখন বানাব বুলি জাগালিটো লেতেৰা পেটাই গ'ল সেইকাৰণে ভাবছো আজি অলপ সাজি কাচি হেণ্ডচাম হৈ যাওঁ নেকি চাচ্ছে না কথাৰ গুৰি মানে ক'ৰবাত সেইকাৰণে দালিত তেল নমৰাকে অফিচলৈ যাবলৈ ঢাপলি মেলিছে মিছাতে ৰজীজনীয়ে কিয় বেমাৰৰ বাহানা কৰিছে আচলতে সেই ফৰেনাৰজনীৰ লগত মুখৰ চুপতি মাৰিবলৈ যোৱা আহা তুমি কথাবিলাক ইমান জিলাপি পাক কিয় দিয়াহে সঁচাই কৈছো ৰজী বাইদেউৰ সঁচাই বেমাৰ তাতে মই চুপতি মাৰিব নাযাওঁ নহৈ অফিচত কাম কৰিবহে যাম ঠিক আছে কিন্তু লক্ষ্মণ ৰেখাৰ ভিতৰত থাকিবা নহলে বায়নৰ পিঠিত মই গুৰুঘাট বজাম বাপ্পা ঐ বজাব একো নাজানো কিন্তু অলপ চলপ গাবহে জানো ওকে ভয়েসৰ স্পেশাল ট্ৰেনিং লৈছে তাৰ নাই নাই ট্ৰেনিং তেনেকে একো লোৱা নাই আচলতে আমাৰ এক্টিংৰ লগতে কিছুমান ভয়েসৰ এক্সাৰচাইজ শিকাইতো সেইখিনিকে কৰো এক্টিংৰ বাহিৰে আৰু কি কি কৰি ভাল পায় সঁচা কথা কবলৈ গলে এক্টিঙৰ বাহিৰে একো কৰিয়ে ভাল নাপাওঁ কিন্তু মাজে মাজে দুই এটা কবিতা লিখোঁ সেয়া কিন্তু একেবাৰে নিজৰ কাৰণে নাইচ বাৰু এটা পাৰ্চনেল কথা সুধিব পাৰোঁনে নিশ্চয় সুধক কিন্তু বেছি পাৰ্চনেল নহয় যাতে
Certainly not. আসলতে মোৰ কথাটো হল আপুনি যিটো কৰিবলৈ গৈ আছে সেইটো বিষয়ে আপুনি শ্বৰনে? কোনটো বিষয়? এই যে বিয়া, ম্যারেজ। হয়, শিওর। হেকান্ত ইয়ালৈ ছোৱালী বিচাৰি আহিছো। You're sure about marriage? আৰু বিয়া পাতিবলৈ ছোৱালী নাই? সেইটো কেনেকুৱা আচৰিত কথা? সেইটো আচৰিত হবলৈ কি কথাটো আছে? পাই যাম ছোৱালী। বাহ, সেইটোতো ইমান কনফিডেন্ট। অঁ, বিয়াটো এনেকৈ হয়। What? এনেকৈ হয়? হা। হাঁহিলে যে? No, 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 no. We Indians are really incredible. মানে? I mean, ইয়াত কেতিয়াবা লৰা-ছোৱালীয়ে লগ নোহোৱাকৈয়ে, মানে sometimes even নেদেখাকৈয়ে, বিয়াৰ ডিচিশ্যন হৈ যায়, ডেট ফিক্স হৈ যায়, পেণ্ডেল বুক হৈ যায়। It's so strange for me, you know. আপুনি কোৱা কথাখিনি পাছৰখিনি, মানে পেণ্ডেল বুক হৈ যোৱা এইবিলাক হৈছে ফূৰ্তি, উৎসাহ। আৰু আগৰখিনি, মানে লৰা-ছোৱালীয়ে নেদেখাকৈ বিয়া ঠিক হৈ যোৱাটো, সেইবিলাক হৈছে আমাৰ কালচাৰ, পৰম্পৰা। Wow, how running interview. It's nice. কেনে চলিছে acting? ঠিকেই চলিছে। আপোনাৰ ডকুমেণ্টেশ্যন চিনেমাখনৰ কাম কিমান প্ৰগ্ৰেছিভ হৈছে? What? কিয়? আপুনি কিবা এখন চিনেমা বনাই থকাৰ কথা কোৱা নাছিল যে? Oh, all right. Yeah, yeah, it's going good. Okay, okay. তাত আমাৰ এক্টৰ মহোদয়ে লিড হিৰো ৰোলিং কৰিছে নেকি? No, no. তেওঁ এক্টিং কৰা নাই। তেওঁ ৰেফাৰেন্স হে আছে। Oh, বঢ়িয়া, বঢ়িয়া। কৰিব লাগে। এনেকুৱা হাই ষ্টেণ্ডাৰ্ডৰ কামৰ ৰেফাৰেন্স কৰিব লাগে। Anyways, মই আপোনালোকক এটা ইনভাইটিং কৰিবলগীয়া আছে। কওকচোন। মানে অহা 22 তাৰিখে মোৰ ছিষ্টাৰ ইন লয়াৰৰ বিয়া ঠিক হৈছে। Yes, আৰু আপোনালোক দুয়ো বিয়ালে আহিব লাগিব। নহ'লে কিন্তু মই বৰ ছেডনেছ। আহিম আহিম, নিশ্চয় আহিম। ৱাও, এৰেঞ্জ মেৰেজ, অসমীয়া বিয়া। বাৰু, বিয়াৰ কথা কি ভাবিছা? কিমান দিন আৰু এনেকৈ দূৰে দূৰে? সেইটো কথা মই নভবা নহয়, কিন্তু এতিয়া কিন্তু এতিয়াই কি? এতিয়াও কি উচিত সময় হোৱাই নাইনে? নাই, তুমি মোক এতিয়াও বিশ্বাসত ল'ব পৰা নাই। কথাটো ঠিক তেনেকুৱা নহয় হেৰম্বদা। তেতিয়াহ'লে নে মোৰ অজানিতে ক'ৰবাত? প্লিজ হেৰম্বদা, আপুনি তেনেকুৱা কথা নক'ব। তেতিয়াহ'লে কি? মই আপোনাক না বুলি কোৱা নাই নহয়, আপুনিয়েই মোৰ মনৰ মানুহ। আপোনাক এৰি যোৱাৰ কথা মই ভাবিবই নোৱাৰোঁ। কিন্তু কিন্তু প্ৰব্লেমটো মোৰ নিজৰেই। মিনতি, কি হৈছে মিনতি? মাৰ অসুখ দিনে দিনে বাঢ়ি আহিছে। ভাইটিৰ পঢ়াও কমপ্লিট হোৱা নাই। দেউতা ঢুকোৱাৰ পিছত মায়ে যিদৰে ঘৰখন চলাইছিল, ডাঙৰ ছোৱালী হিচাপে সেইখিনি ৰেছপনচিবিলিটি এতিয়া মোৰ ওপৰত। মই বুজি পাইছোঁ মিনতি, কিন্তু মই অকল হাঁহি ধেমালিতে নহয়, তোমাৰ সমস্যাটোৰ মই সমভাগী হ'ব বিচাৰোঁ। কিন্তু মই নিবিচাৰোঁ, আপুনি প্লিজ ভুল নুবুজিব। মই মাত্ৰ কেইটামান দিন বিচাৰিছোঁ, কথাবোৰ চিজিল লাগিলে। তেনেকৈ কিয় কৈছা মিনতি? মইতো তোমাৰ কাৰণে ওৰেটো জীৱন ৰৈ থাকিব পাৰিম। ওৰেটো জীৱন? অঁ, মানে যেতিয়ালৈকে তুমি প্ৰস্তুত নোহোৱা। সঁচানে? প্ৰস্তুতি মানে হৈছে? ক'তনো, এয়া ষ্টাৰ্টিংহে। এইযোৰ মেইন ছেটযোৰে ভাল হ'বনে? বহুত ভাল লাগিব বাইদেউ, ইয়াৰ লগত আপুনি ৰিহাখনো পিন্ধাব পাৰিব। আৰু এইযোৰ জোৰোণৰ, তাই ল'ৰাজনৰ লগত গৈ নিজে পচন্দ কৰি আনিছে। বাইদেউ, এনেকুৱা এযোৰ কাপোৰ ননি আছে মোৰ। অ' পাৰিটো যে একেবাৰে একে, বুজিছে? এইযোৰ পাতন নোৱাবৰ কাৰণে ভাল হ'বনে? বিৰাট ধুনীয়া লাগিব বাইদেউ,
ইমান ধুনিয়া কাপোৰযোৰ। ও, এযোৰ টছৰ নেকি? হে নহয়, পিয়ৰ মুগা, ঢকুৱাখানাৰ পৰা অনোৱা। মোহিনী সঁচাকৈ বৰ ভাল লাগিব বুজিছে বাইদেউ। জানো পাই। অ ৰবা, তোমাক আৰু এটা বস্তু দেখুৱাব আছে। এয়া চোৱা, অসমীয়া গহনা কেনেকুৱা লাগিছে? বৰ ভাল লাগিছে বাইদেউ। এপাত তিনিপতীয়া জোনবিৰি ন, এইডালো বৰ ভাল লাগিছে। এয়া মোৰ ফালৰ পৰা দিম। আৰু মেইন ছেটযোৰ আহি আছে বাইদেউ, আপোনাকো বৰ ভাল লাগিব, এবাৰ পিন্ধি চাওকচোন। হে, নালাগে নেকি? একো নহয়, এবাৰ পিন্ধকচোন। নালাগে দিয়া। একো নহয়, ৰ'বচোন। চাওঁ বা, সঁচাকৈ আপোনাক গোসানীৰ নিচিনা লাগিছে। থেংক ইউ। থেংক ইউ ছাৰ, আপোনাক মানে আপোনালোকক কিদৰে ধন্যবাদ যে জনাম আৰু ছাৰ। ছাৰ, বিয়াখনৰ সমস্ত দায়িত্ব কিন্তু আপোনালোকৰ। এই যেনে ধৰক পেণ্ডেল, লাইটিং, কেটাৰিং সব। আপুনি আপুনি চিন্তাই নকৰে, মই দায়িত্ব লৈছো নহয়, ইটছ অল এবাউট মি। বাছৰ টেনচন ল'ব নালাগে, বাছ মই লাইন লগাই দিম নহয়। এই যাব দিয়ক ছাৰ। অ' ছাৰ, এইবাৰ যদি ফেমিলি পিকনিকলৈ যায় নহয়, মোক ক'লে হ'ল, বাছ মই ফ্ৰী কৰি দিম নহয়। অঁ কি 100%। কিন্তু ছাৰ, তেলটো অলপ চাব আৰু। অ'কে অ'কে মিষ্টাৰ দাস। আৰু এটা কথা ছাৰ, আপোনাৰ লগত মোৰ অলপ বিজনেছ ডিলৰ কথা পাতিবলগীয়া আছে। এই যাব দিয়ক, যাব দিয়ক। বিজনেছ ডিল মোৰ লগত? অ' ছাৰ, নেক্সট টাইমত বিয়াৰ ফেচিলিটিবোৰৰ লগত আৰু এটা ভৰাই দিয়ক। হোৱাট ফেচিলিটিজ? বৰযাত্ৰীনীয়া বাছৰ ফেচিলিটি। এই যাব দিয়ক, যাব দিয়ক। বাছ চাৰ্ভিচ পুৰা চলিব ছাৰ, মই বাছৰ লাইন লগাই দিম নহয়। কিন্তু প্ৰফিটৰ এটা পাৰ্চেণ্ট মোকো দিব লাগিব। হা, কি বুলি কয়, পাৰ্টনাৰ টাইপ বিজনেছ? বিজনেছ পাৰ্টনাৰ? অঁ, বিজনেছ পাৰ্টনাৰ। অ' ছাৰ, এটা তামাম আইডিয়া আছে, শুনিব নেকি? কওক। ঠিক আছে, আজি আপোনাক মই ফোনি কৰি যাম। আজিকালি মানুহবোৰ কিমান বিজি থাকে আপুনি জানে? অঁ, তাতে কি হ'ল? বিয়াত দৰা কইনাৰ লগত যাবৰ কাৰণে মানুহৰ সময় নাই, কিন্তু কোনোবাটো যাবই লাগিব, নিয়ম আছে আৰু ইজ্জতৰ কথা আছে। তেতিয়াহ'লে এইটো প্ৰব্লেম ছল্ভ কৰিবলৈ মই আপোনাক এটা বিজনেছৰ আইডিয়া দিব পাৰোঁ। মই মানুহ আনি দিব পাৰোঁ, মতা মাইকী, ডেকা ডেকেৰী, গাভৰু সকলো চুট টাইম মাৰি ফৰ ফৰা ইংলিছ কৈ দিব, পাত্তাই নাপাব। যাব দিয়ক, যাব দিয়ক। মানে মানে ছাৰ, বৰযাত্ৰীত ভাড়াত পোৱা যায়। ভাড়াতীয়া বৰযাত্ৰী? ইউ মিন ৰেণ্টেল বৰযাত্ৰী? এই যাব দিয়ক। এই হে লতি ঘটি হ'ল আপোনাৰ। কি কৰিব হেৰাম বদা, উপায় নাই। এনেও মোৰ অলপ ছোৱালীজনী মেণ্টেলি ডিষ্টাৰ্ব থকা যেনেই লাগে। মই হেনো তেওঁৰ পূৰ্বজনমৰ 1000 বছৰীয়া প্ৰেমিক। হৈ যায় কেতিয়াবা জীৱন নাটত এনেকুৱা চৰিত্ৰ দেখা যায়। যি কি নহওক, মই যি দেখিছোঁ আপোনাৰ কাৰণে অলপ বেলেগ ধৰণে আঁচনি গ্ৰহণ কৰিব লাগিব। যি কৰিবলগীয়া আছে কৰক, কিন্তু এনেকুৱা ক্লায়েণ্ট মোক আৰু লগ ধৰিবলৈ নপঠিয়াব দেই। ছাৰ ছাৰ, আপুনি খবৰটো, আপুনি আপুনি এতিয়াও ছোৱালী পোৱা নাই? মোৰ কিন্তু বিয়াই ঠিক হৈ গ'ল। হয় ছাৰ, তাকে খবৰটো দি যাওঁ বুলি আহিলোঁ। হয় নেকি? অঁ, বিৰাট ভাল খবৰ, অভিনন্দন থাকিল। ধন্যবাদ ছাৰ, আপুনি কিন্তু বিয়ালৈ আহিব লাগিব। আৰু আপুনি আপুনিতো VIP আলহী হৈ আহিব লাগিব। কিয়? মইতো কোনোবা মন্ত্ৰী, MLA বা ডাঙৰ ষ্টাৰ নহয়, মই কেনেকৈ VIP হ'লো? ষ্টাৰ নহ'লেও এক্টৰ দিয়কচোন, ডাঙৰকটো মাতিব নোৱাৰোৱে। গতিকে নাই মমাকৈ বনামো মই ভাল। আৰু এতিয়া আপোনাৰ লগত চিনাকি হ'লোঁ যেতিয়া,
হব বাৰু যাম দিয়ক বেলেগক কিন্তু পইচা পাতি দিব নোৱাৰো পাছ পঠিয়াই দিম আহি যাব খানাটো কিন্তু বিন্দাছ হব একদম পেট ভৰাই খাব কিছু এটা কথা হ'ল নহয় এইবিধ চলে নেকি এইবিধ কিন্তু পুৰা এভেলেবেল বগা লাগে গেলা লাগে ৰঙা লাগে কওক কি লাগে নাই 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 মোৰ এইবিলাক অভ্যাস নাই আৰু আপোনাৰ মই নাই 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 মই এইবিলাকত নাই দেই ভাল বাৰু মই আহোঁ দেই বহুত কাম আছে বহুত মানুহ মাতিবলগীয়া আছে আৰু হন্তাৰ অফিচলৈ যাব লগা আছে হন্তা বুলি কওঁতে মোৰ মনত পৰিল অসমত আমাৰ হেণ্ডিমেন হন্তাৰ এখন অধিৱেশন আছে তাৰ মই ছেক্ৰেটেৰীটো অ দাদা আপুনি কিন্তু আহিব লাগিব হন্তাৰ মিটিঙত আকৌ মই গৈ কি কৰিম ফিটা কাটিবলৈ এটা প্ৰব্লেম আছে আপুনিতো নাচিব নাজানে নহ'লে ডেন্সৰ এটা প্ৰগ্ৰেমে ৰাখিব পাৰিলোহেঁতেন ঠিক আছে হ'ব দিয়ক চলাই দিম আপোনালোকে কথা পাতক ছোৱালী পালে জনাব বিয়াৰ বাচ মই দিম আহোঁ দেই হেই যাব দিয়ক যাব দিয়ক Ha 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 ha!